ঠিক আছে কাম দেখি তোমাৰ ইউটিউব চেনেল আকৰ নটিফিকেশন হৈতে আৰম্ভ কৰিবলৈ আছো মই গৈছো নামখলা কিবাটা পেমেন্ট পঠাব লাগে পইচা এটা পঠাব লগা আছিল তাহে কাৰণে গৈ আছো মানে পেমেণ্ট পঠাব লাগিব তো এতিয়া 11টা বাজিলে মই নামখলা গৈ আছো কচাডাল তলত ৰখিছোঁ এইখিনি জেগা মই আহি পেলাই এইখিনি ঠাইতে মই ভিডিঅ' বনাওঁ এইখিনি ঠাইতে ৰখিছোঁ আহি পেলাই কচা তলতে ৰখিছোঁ আহাৰ কচাৰ তলতে মই ৰখিছোঁ আহি পেলাই খুব ধুনীয়া বতাহ মাৰি আছে বতৰটো আজি ভাল হাৱা মাৰি আছে ৰ'দো দি আছে সমান হৈ আছে আৰু আজি আমাৰ ঘৰত চালগুড়ি পিঠা বনাই আছে ভাপত দিয়া পিঠা বনাই আছে সেইটো কেনেকৈ কম পাপৰ টাইপ হ'ব চালটো আগতে গুড়ি কৰি লৈছোঁ গুড়ি কৰি লোৱাৰ পিছত পানী মিক্স কৰি পেলাই এনেকৈ পাপৰ বনোৱা হ'ব পাপৰ বনাই আছে বাই আৰু আপোনালোক ঘৰত গৈ পেলাই মই দেখুৱাম আপোনালোকক দেখালে ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব আৰু ভিডিঅ'টো আপোনালোকে চাই থাকিব ভিডিঅ'টো লাষ্টলৈ চাব আপোনালোকে দেখা পাব কেনেকৈ পাপৰ বনোৱা হয় চালগুড়ি তো সেইখিনি পাপৰ বনোৱাৰ পিছত পাপৰটো আকৌ ৰ'দত দিয়া হয় চালটো গুড়ি কৰিছোঁ ঢেঁকীত কৰা নাই কিন্তু ঢেঁকীলৈ যোৱা নাই মিক্সিতে চালটো গুড়ি কৰি লৈছোঁ গুড়ি কৰি লৈ পেলাই বাই পাপৰটো বনাই আছে এবাৰফালে যাওঁ পটাপট প্ৰেচাৰটো সেনেকৈ পঠাব লাগিব দি পেলাই পইচাটো চাওঁ কি হয় ল'ৰাজন লগ পাওঁনে নাপাওঁ যদি লগ পাওঁ তেনেকৈ প্ৰেচাৰটো দি পেলাই পটাপট গুচি আহিব লাগিব এইটো ধুনীয়া ঠাইত ৰখিছোঁ গছৰ তলত হাত গছৰ গুৰিৰ তলত তো ধুনীয়া ঠাই হাৱা মাৰিছে ধুনীয়া হাৱা এটা মাৰিছে চাৰিওফালে পৰিৱেশটো বৰ ধুনীয়া মই ইয়াতে প্ৰায় ভিডিঅ'ই বনাওঁ আপোনালোকে মই ভিডিঅ'ত দেখাই পাব সেইখিনি ঠাইতে মই ভিডিঅ' বনাওঁ আৰু ধুনীয়া ছায়া হৈ আছে গছ আছে দুডাল ধুনীয়া গছ গছনিৰে ভৰা এই ঠাইখিনি ৰাস্তাটোৰ মাজতে দুইপিনে পথাৰ দুইপিনে পথাৰ ৰাস্তাটোৰ মাজতে আছে তো ধুনীয়া পৰিৱেশ Cause I see colors for the first time I'm starting to realize Nothing's ever black and white And I'm caught up in the first night Now it doesn't feel right I'll just have to say goodbye One last time I know that it's hopeless But we'll all be fine Cause nothing's ever black and white ঘৰ আহি পালোঁ বহুত গৰম লাগিছে কাপোৰ চাপোৰ খলাই লওঁ বাই পাপৰ বনাই আছে অলপ পাপৰ বনোৱা চাওঁ এফালে Cause I see colors for the first time I'm starting to realize Nothing's ever black and white And I'm caught up in the first night Now it doesn't feel right I'll just have to say goodbye One last time I know that it's hopeless But we won't be fine Cause nothing's ever black and white So I just had to write this song I don't wanna see you cry again And no matter how the story ends I'll always be there for you Cause I see colors for the first time I'm starting to realize Nothing's ever black and white And I'm caught up in the first night Now it doesn't feel right I'll just have to say goodbye One last time I know that it's over